হাই সকলো ভালে আছে চাগে এটা বিশেষ কাৰণতে ভিডিঅ'টো বনালোঁ আজি কেইদিনমানৰ আগতে ইউটিউবত মই এটা লাইভ আহিছিলোঁ মই খুব আক্ষেপ শুভত মই সেই ভিডিঅ'টো কৰিছিলোঁ কিয়নো যেতিয়া দিনে ৰাতিয়ে কষ্ট কৰোঁ তাৰ বিনিময়টো যেতিয়া নাপাওঁ ন দুখ লাগে চ' মই বাছৰ মালিকসকলক উদ্দেশ্য কৰি পেলাই দুআষাৰ কথা কৈছিলোঁ মই বিৰাট খঙত আছিলোঁ সেইদিনাখন মই দুটামান বেয়া হ'লেও ইউজ কৰিছিলোঁ তো তাৰ পিছত মই ভিডিঅ'টো ডিলিট কৰিলোঁ যেনিবা যিহেতু মোৰ যিখিনি খং আছিলে সেইখিনি উজাৰিছিলোঁ আৰু এইটো সম্পূৰ্ণ মই ব্যক্তিগতভাৱে মই মোৰ পাৰ্চনেল ইউটিউবত কৰিছিলোঁ আৰু মই যিখিনি কথা কৈছিলোঁ এতিয়াও মই কৈছোঁ সেইখিনি একদম শুদ্ধ কথা আমি আজি অট'পথ চাই গাড়ী চলাইছোঁ মালিকৰ ফালৰ পৰা আজিলৈকে আমাৰ নামত এটা ইঞ্চুৰেঞ্চ নাই আজিলৈকে দৰমহা নাই খুৰাকী চাৰিটাৰ মাজত যিটো দিয়ে সেইটোৱে একদম নগন্য মই বাৰে বাৰে কৈছোঁ মই প্ৰথমৰ পৰাই কৈ আহিছোঁ গাড়ী এখন কিনি মালিকসকলে আমাক চুৰ কৰ বুলি এৰি দিয়ে কিন্তু তাৰ মাজত কেইজনমান মালিক আছে যি খোৰাকী দিয়ে যি বিপদে আপদে পইচা খুজিলে পইচা দিয়ে তেনেকুৱা মালিকো আছে কিন্তু বেছি সংখ্যক মালিকে খুৰাকীৰ নামত মিনিমাম কিবা এটা দিয়ে দৰমহা একেবাৰে নায়েই তাৰপিছত বাইচান্স যদি সেই কোম্পেনীত কোনোবা এজন ড্ৰাইভাৰ মৰি যায় দহ হাজাৰ পোন্ধৰ হাজাৰ টকা কেতিয়াবা খুব মানে খোজাৰ পিছত পোৱা যায় তো আচলতে আমি কৰি আছোঁ কি মই আজি গাড়ী চলাই আছোঁ ছাপ'জ আজি গাড়ীত মোৰ এক্সিডেণ্ট হয় মই মৰি গ'লোঁ মোৰ নিজৰ ইঞ্চুৰেঞ্চ নাই মালিকেও যদি ইঞ্চুৰেঞ্চ নকৰে তেনেহ'লে মোৰ পৰিয়ালটো চলিব কেনেকৈ ত' এই কথাবোৰে কণ্টন জ্বলাই তোলে দুখ লাগে যে আমি এনেকুৱা এটা কাম কৰিছোঁ য'ত আমাৰ জীৱনৰ নিশ্চয়তা নাই য'ত আমাৰ পৰিয়ালৰ ভৱিষ্যত নাই তো এইখিনি কথা কোৱাৰ কাৰণে বহুত মালিকে বেয়া পাইছে শিৱসাগৰৰ ছাইডৰ কিছুমান মালিকে মোক গাড়ীৰ পৰা নমাই দিব লাগে কিছুমান মালিকক কৈছে যে ৰূপম দত্তক বয়কুট কৰিব লাগে ৰূপম দত্তক বাছত ল'ব নালাগে এনেও এইখিনি কথা কোৱাৰ কাৰণে মোৰ ভাল লাগিছে আপোনালোকে যে চিন্তা কৰিছে এটলিষ্ট মোক নমাবলৈ মই গাড়ী নচলতেও জীয়াই থাকিব পাৰিম যে আপোনালোকে সেইবোৰ কথা মোৰ কাৰণে ইমান টেনশ্যন ল'ব নালাগে প্ৰথম কথা কওক আপোনালোকে যিকেইজনে কৈছে যে ৰূপম দ্ৰুত গাড়ীত ল'ব নালাগে আপোনালোকে আপোনালোকৰ ষ্টাফক কি দিছে আপোনালোকে প্ৰমাণ সহকাৰে মোক দিয়ক মই আপোনালোকৰ লগত যিকোনো জেগাত মিটিং কৰিবলৈ ৰাজি আছোঁ তৰ্ক বিতৰ্ক হ'ব আমি সঠিক তথ্য হাতত লৈ পেলাই কথা পাতিম মই একদম সুস্থ মগজুৰে আপোনালোকক কৈছোঁ যদি আপোনালোকে মোক কথা কৈছে তেনেহ'লে ভেৰি গুড মোৰ গাড়ী নালাগে কিন্তু মই এই অন্যায়ৰ বিৰুদ্ধে যুঁজিম এতিয়া আপোনালোকে মোক আৰু সাহস দিলে মই গাড়ী নচলালেও খাম মোৰ হাতৰ কৰ্ম বহুত আছে ট্ৰাক চলাম মই টেংকাৰ চলাম মই টেইলৰ চলাম মই বহুত বস্তু আছে মোৰ চলাবৰ কাৰণে আৰু একো নচলে মোৰ মাংস দোকান আছে মোৰ হোটেল আছে মই খাই বিন্দাচ চলি থাকিম মোৰ বহুত মাটি আছে মই খেতি কৰিম মোৰ ইমান টেনচন নাই মোৰ খোৱাৰ কাৰণে আপোনালোকে মোৰ পেটে মাৰিব নোৱাৰে ইয়াত আমাৰ ড্ৰাইভাৰ সংগঠনহঁতে সংবিধান মই লিখিছিলোঁ সংবিধানৰ প্ৰথম লাইনটো আছে মালিকসকল আমাৰ ভগৱান মালিকসকলৰ এগেনষ্টত আমি কেতিয়াও নাযাওঁ আপোনালোকক ভগৱানৰ হাৰি থোৱাৰ পিছত আপোনালোকে সেই জেগাটো আপোনালোকে যিটো আমি সন্মান দিছিলে সেই সন্মানটো ৰাখিব পাৰিলেনে আমি দুখন অভিৱৰ্তন পাতিলোঁ কাগজে কলমে আপোনালোকক চিঠি দি মাতিলোঁ আপোনালোক কিয় নাহিলে কৰোণাৰ সময়ত যেতিয়া আন্তঃজিলা যাতায়ত বন আছিলে প্ৰথম মই চিঞৰিছিলোঁ তাৰপিছত গোটেই ড্ৰাইভাৰসকল আহি আমি চিঞৰ পাখৰ কৰি আমি খুলিলোঁ গাড়ী আপোনালোকৰ চলিলে লাভ আপোনালোকৰ হ'ল তাত এবাৰ মাত মাতিলে নে যে তহঁতি ইমান দিন আছ দুটকামান লওঁ তহঁতি তাত কি খাইছ কি বৈছ এজন মালিক ওলাই আহিলেনে তাত অকল এজন মালিকে মোক দহ হাজাৰ টকা দিছিলে ৰূপহী কন্যাৰ মালিকে তেওঁ মনে মনে আহি মোক কৈছিলে ৰূপম দায়িত্ব ৰাখক আপোনালোকৰ কামত আহিব তেখেতক মই চেলুট দিছোঁ মালিক হ'লে তেওঁলোকৰ নিচিনা হ'ব লাগে আমি কোৱা নাই সেই পইচা দিয়ক মোৰ ঘৰৰ ল'ৰা ছোৱালীক খানা খুৱাম কিন্তু তাত আমি এটা কোমোৰা আনি তিনদিন খাইছিলোঁ আমি তেনেকৈ কষ্ট কৰি আন্তঃজিলা যাতায়তৰ বাবে কাজিয়া কৰি কৰি যুদ্ধ কৰি কৰি আমি লাষ্টত জয়ী হৈছিলোঁ যি কিন্তু তাত মালিকসকল আটাইতকৈ লাভান্বিত হৈছিলে এই চালকৰ যিটো হিতেল নাম কেছ আহিছিলে তাত আমি আন্দোলন কৰিলোঁ তিনিজন মালিকৰ মই নাম লৈছিলোঁ তাৰ বাহিৰে এজন মালিকেও আমাৰ লগত যোগাযোগ নকৰিলে আৰু এজনে কৰিছিলে ৰূপালী মালিক শিৱসাগৰৰ সোণাৰী ৰূপালী মালিকে আমাক যোগাযোগ কৰিছিলে চাৰিজন মালিকৰ বাহিৰে কোনো এজন মালিক নাহিলে আপোনালোকে কি ভাবিছে আপোনালোকে অকল অসমীয়া মানুহক পেটে মৰাৰ কাৰণে চিন্তা কৰিব পাৰে আপোনালোক অসমীয়া যদি হয় অসমীয়াৰ কাৰণে ভাল কাম কৰক চাৰ্টাৰ্ড কোম্পানী বাছ বাহিৰ পৰা আহি অসমত সিহঁতৰ নীতি আছে দৰমহা আছে খুৰাকী আছে সিহঁতৰ দিয়ে সব আছে ইঞ্চুৰেঞ্চৰ কিয় সেইবোৰৰ পৰা শিক্ষা নলয় হা আপোনালোকে নিজৰ মাজত খোৱা কামোৰা কৰি থাকক আপোনালোকক দুটা কথা কলে বেয়া পায় আপোনালোকক যে ভগৱানৰ হেৰি বহাইছিলো সেইটো কথা পাহৰি গ'ল আপোনালোকে মই আপোনালোকক আকৌ কৈছো যি মন যায় মোক কৰে মোক যদি বাছ চলাব নিদিয়ে নালাগে আপোনালোকে যি মিটিং কৰে যি কৰে কৰি থাকক মোক নেলাগে কিন্তু ইয়াৰ বিৰুদ্ধে এতিয়া মাতিবলৈ আপোনালোকে মোক বেছি সাহস দিলে মই একো নকৰোঁ বুলি ভাবিছিলোঁ সেইকাৰণে মনে মনে আছিলোঁ আমাৰ দুবছৰ হৈ যোৱাৰ পিছতো আমি এইবোৰ কথাত মতা নাছিলোঁ কিন্তু এইবাৰ আন্দোলনত যেতিয়া আপোনালোকে আমাক লগ নিদিলে আটাইতকৈ দুখ পাইছিলোঁ আমি নাইট চুপাৰ সন্থাই আমি আটাইতকৈ দুখ পাইছিলোঁ কৰোণাৰ সময়ত আমি গাড়ী খুলি দিলোঁ আপোনালোকৰ লাভ হ'ল একো স্বৰ্থ নোহোৱাকৈ গাড়ী খুলিছিলে আপোনালোকে পাহৰি গ'ল সেইবোৰ কথা এতিয়া কি কৈছে ৰূপমক গাড়ীৰ পৰা নমাই দিব লাগে ৰূপমক গাড়ী চলাবলৈ দিব নালাগে মোৰ হাঁহি উঠিছে আপোনালোকে এনেকুৱা মন্তব্য দেখি অলপ মেচিয়ক অলপ মানুহৰ নিচিনাকে থাকক চিষ্টেমটো চাৰ্টাৰ্ড কোম্পানীৰ পৰা শিকক কেনেকে গাড়ী চলাব লাগে দুই তিনিজন মালিকে মই ৰাইনটো দেখিছো তাত খোৰাকী ভাল মই মাধুৰীকা চলাইছো মাধুৰীকাত দেখিছো ভবাতকে বহুত ভাল খোৰাকী আপোনালোকে এইবোৰ মালিকৰ পৰা আপোনালোকে কথা শিকক এইটো নহয় যে গাড়ীখন লগাই দিলে কিছুমান মালিক আছে গাড়ীৰ এক্সিডেণ্ট কৰিলে ড্ৰাইভাৰে বনাই দিব লাগে টুল গেটৰ খৰচ ড্ৰাইভাৰে দিব লাগে যাওঁতে ডিকিৰ ফটো হোটেলত মানুহৰ মাথা গন্তি তিনিচুকীয়াত আহি ডিকিৰ ফটো মৰাৰ পিছত এজন ড্ৰাইভাৰক খোৰাকীও নিদিয়ে গাড়ীৰ এক্সিডেণ্ট হলে ড্ৰাইভাৰে বনাব লাগিব এইবোৰ কথা যদি কওঁ নহয় প্ৰতিজন যিকেইজন মালিকে এনেকুৱা কাম কৰিছে প্ৰতিজন মালিকৰ হাতত আছে মই চব ৰাজহুৱা কৰিম যদি আপোনালোকে মোৰ পেটৰ ওপৰত যদি মাত মাতিবলৈ হয় নহয় ময়ো আপোনালোকৰ ৰাজহুৱা কৰিম প্ৰতিটো কথা কোনজন মালিকে কি কৰি আছে মই চব জানো এটলিষ্ট মোৰ পৰা লুকুৱাবলৈ চেষ্টা নকৰিব অকণমান চাৰ্টৰ পৰা কথাবোৰ শিকক আৰু নহ'লে এইকেইজন মালিক যিকেইজনৰ নাম কলো সেইকেইজন মালিকৰ পৰা অলপ শিকক কেনেকে নিজৰ ষ্টাফবোৰ চলাব লাগে হা আপোনালোকৰ লাজ লাগে কথা ক'লে মই দুটা শব্দ বেয়াকে কৈছিলো তাৰ বাবে মই ক্ষমা বিচাৰিছো মোৰ খঙত দুটা ওলাইছিলে মই তাৰ বাবে খুব ক্ষমা প্ৰাৰ্থী মই আপোনালোকক বুলিয়ে নহয় মই কাকো তেনেকে কব নালাগে কিন্তু বাকী মই প্ৰতিটো কথা শুদ্ধ কৈছো আৰু প্ৰতিটো কাম কৰিম বুলি কৈছিলো যে কৰিম এতিয়া মোৰ সাহস আৰু দুগুণে বাঢ়িলে এনিৱে আপোনালোক ভালকৈ হওক ভালকৈ থাকক ভগৱানে আপোনালোকৰ সুমতি দিয়ক আপোনালোকৰ বিজনেছ বাঢ়ক কিন্তু প্ৰপাৰ ৱেত লৈ যাওক ড্ৰাইভাৰসকলক মানুহ বুলি ভাবক হেণ্ডিমেনসকলক মানুহ বুলি ভাবক আমাৰ যে এটা পৰিয়াল আছে সেইটো আপোনালোকৰ মূৰত ভৰাই লওক এইখিনি ক'বৰ কাৰণে মই ভিডিঅ'টো বনালোঁ সকলো ভালে থাকক দাদা আপোনালোকো ভালে থাকক মোক যদি পেটে মৰা চিন্তা কৰিছে এইবোৰ নিৰৰ্থক আপোনালোকে জিন্দিক মোক একো কৰিব নোৱাৰে থেংক ইউ ছ' মাছ